নমস্কাৰ বন্ধুসকল, ব্লজম এক্সটিকা চেনেলৰ আন এটি সুন্দৰ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ লগত আছে চান্তু দা। নমস্কাৰ। নমস্কাৰ চান্তু দা, আমি বহুত দিনৰ পৰা আপোনাক বিচাৰি আছিলোঁ আচলতে। আজি আহিলে আমাৰে সৌভাগ্য বুলিয়ে ক'ব লাগিব। ভাল লাগিলে আজি আপুনি এখন সময় লৈ আমাৰ ওচৰলৈ আহিছে। চেক্সাফোন এটা খুব পুৰণা ইনষ্ট্ৰুমেণ্ট, 1846 চনত চাগে বেলজিয়াম এইটো এডল্ফ চেক্সট্ৰমৰ এজন মানুহে প্ৰথমতে উলিয়াইছিলে। এইটো বেলজিয়াম, তাৰপিছত গোটেই একচুৱেলি ইউৰোপিয়ান কাণ্ট্ৰি আৰু আমেৰিকাতে বেছি এইটো প্ৰকাৰ হৈছিলে। তাৰপিছত গোটেই পৃথিৱীতে এতিয়া মানে সম্প্ৰসাৰণ হ'ল। আৰু চান্তু দা, আপুনি কিহৰ পৰা আৰম্ভ কৰিব কওকচোন? পৰজন্মৰ শুভ লগনটো বঢ়িয়া বঢ়িয়া, খুব ভাল হ'ব, খুব ভাল হ'ব। প্ৰকৃতিৰ লগত মানে সংগীতৰ কি সম্বন্ধ বা কেনেকুৱা এটা সম্বন্ধ আছে বুলি ভাবেনে আপুনি? প্ৰকৃতিৰ লগততো সংগীতৰ সাংঘাতিক সম্বন্ধ। যে গোটেই প্ৰকৃতিৰ পৰাই একচুৱেলি গোটেই চাউণ্ডবিলাক প্ৰডাকশ্যন হৈছিলে, আৰু সেই চাউণ্ডক লৈ পেলাই আমাৰ মিউজিক হয়। চাউণ্ড নাথাকিলেতো মিউজিক নহয়। কিন্তু প্ৰকৃতিটো এটা শান্ত পৰিৱেশ, প্ৰকৃতিয়ে দিয়া অৱদান, এইবোৰ চব প্ৰকৃতিৰ অৱদান। মই যে চেক্সাফোনটো বজাই আছোঁ, এইটো এটা প্লাষ্টিক, আৰু এইটো হৈছে বেম্বু, এটা বাঁহ শুকুৱাই পেলাই প্ৰডাকশ্যন কৰা হয়। আৰু এইবিলাক এইবিলাকতো চব প্ৰকৃতিৰে দান। গোটেই বস্তুটো প্ৰকৃতিৰ ওপৰতে আছে। প্লাষ্টিক হ'লেওতো এইটো প্ৰকৃতিৰে দান, পেট্ৰলিয়াম প্ৰডাক্টৰ পৰা। বেম্বুটো লাগিবই। গতিকে এইবিলাক প্ৰকৃতি যেতিয়া ধ্বংস হৈ যায়, মিউজিকো নাথাকে। গতিকে সেইটো কাৰণে প্ৰকৃতিৰ লগত মিউজিকৰ ওতঃপ্ৰোত সম্বন্ধ। আৰু যদি গোটেই পৃথিৱীখন কংক্ৰিটত পৰিণত হয়, তেতিয়াহ'লেতো আৰু তাত সংগীতৰ কোনো কামেই নাই। তেনেকুৱা কথা। এক্সটিকালৈ মই আগতে আহিছোঁ, কেইবাবাৰো আহিছোঁ, মোৰ ফেমিলি লৈ আহিছোঁ। কিন্তু এবাৰ ইয়াত মই প্ৰগ্ৰেমো কৰি গৈছিলোঁ স্মৃতি ৰেখা বৰদলৈৰ লগত। তাৰপিছত এতিয়া আজি আকৌ অহাৰ সৌভাগ্য হ'ল মোৰ। নিশ্চয়, খুব সুন্দৰ। আচলতে চেক্সাফোনৰ যিটো মিঠা যিটো মানে তাৰ শব্দ যিটো ওলায়, সঁচাকৈ ই অতুলনীয়। চেক্সাফোনটো ভাৰতত বনাই নে মানে এইটো সম্পূৰ্ণ ইয়াত নহয়? মেনুফেকচাৰিং হয় ফ্ৰান্সত হয়, জাপানত হয়, ইণ্ডোনেছিয়া, চাইনা, এইবিলাক অলপ হেৰি আৰু ইনফিৰিয়ৰ, মানে কোৱালিটিবিলাক ইনফিৰিয়ৰ। আৰু USA-ত হয়, আৰু ইটালীত হয়, ইংলেণ্ডতো হয়। সেইকেইটা জেগাতে হয়। চাউথ কোৰিয়াত এতিয়া নতুনকৈ কৰা আৰম্ভ কৰিছে। 2012 15 অক্টোবৰ এইখন মানে জয়ন্ত হাজৰিকাৰ সৰুণৰ ওপৰত ফাংচনখন পতা হৈছিলে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত।
তাত মই প্ৰথম ছেক্সাফোনত মানে প্ৰথম ষ্টেজত উঠি পেলাই 2012ত এই 2022 মানে 10 বছৰ হৈছে আৰু তাত মই এটা পিচ বজাইছিলোঁ জয়ন্ত হাজৰিকাৰ গানৰ মৃত্যুক সাৱটি সমাধিতলীত এই পিচটো মই প্ৰথম বজাইছিলোঁ ষ্টেজত সেইটোকে দি পেলাই অকণমান আপোনালোকক আৰম্ভ কৰোঁ। এইটো মৃত্যুক সাৱটি সমাধিতলী হয় হয় গানটোৰ মানে মিউজিক এটা। ধন্যবাদ। সুন্দৰ চান্দুদা, থেংক ইউ, ধন্যবাদ। আৰু আপুনি চাগে কিমান দিনৰ পৰা আপুনি ছেক্সাফোনৰ লগত জড়িত বা প্ৰেক্টিছ কৰি আছে? মই মিউজিক প্ৰায় 40 বছৰমান হ'ল মিউজিকত। আৰু মই একচুৱেলি ছেক্সাফোনটো বজোৱা মোৰ অলপ দেৰি, কিন্তু মই এনেই কংগো, ঢোলক, তাবলা এইবিলাকে বজাওঁ। মই বজাইছোঁ বহুত আৰ্টিষ্টৰ লগত, জুবিনহঁতৰ লগত বজাই, জিতুলৰ লগত বজাইছোঁ। তাৰপিছত ডলি ঘোষ, সংগীতা বাইদেউ, পৰি বৰদলৈ, মূৰ্চনা, সুতঞ্জয় শইকীয়া, তাৰপিছত বজেন্দাহঁতটো আছেই, উমেশ দাহঁত ডিব্ৰুগড়তো আছেই। সূত্ৰে মানে বস্তুটো অলপ মই ফালৰি কাটি আহিব লগা হৈছিলে। কিন্তু মই 2012ত মানে মই চাকৰি ৰিজাইন দি এইটোত সোমাই পেলাই তেতিয়াৰ পৰা এতিয়ালৈকে কণ্টিনিউ কৰি আছোঁ। সেইটোৱে আৰু মোৰ লগত মোৰ বন্ধু আছে মনোজ দত্ত। মনোজ দত্তক কি শুনিব বিচাৰিছে চান্তুদাৰ পৰা সুধিব বিচাৰিছোঁ। চান্তুদাক এটাই অনুৰোধ কৰিম, যাতে এটা পুৰণি গীত, অসমীয়া গীত, এটা সুন্দৰ যোনটো গীত আমি ভাল পোৱা সেনেকুৱা গীত এটা অনুৰোধ কৰিম। মই গা আজি গাই যায় মজা মজা, বঢ়িয়া লাগিব, বঢ়িয়া লাগিব। বজোৱাও আগতে, গতিকে সেইটোকে বজাই দিওঁ।
সঁচাকৈ চান্দুদা ইমান ভাল লাগিছে মানে আপোনাৰ যেন আকৌ সময়বোৰ কেনেকৈ গুচি গৈছে বা গৈ যে আছে আমি ধৰিবই পৰা নাই। চান্দুদা এটি হিন্দী শুনিব বিচাৰিছোঁ, আপোনাৰ যি প্ৰিয় আপুনি যিটো ভাল পায়। পৰিৱেশটো ইমান ভাল লাগিছে, খুব ধুনীয়া এটা পৰিৱেশ, ব্লুজম এক্সটিকা যিটো পৰিৱেশ মই অহাৰ পৰা দেখিছোঁ মানুহে খুব এনজয় কৰিছে। মোৰ এটা পুৰণা গানলৈ মন পৰিছে, সেইটোকে বজাই দিওঁ। নিশ্চয় নিশ্চয় চান্দুদা, পিছত গম পাবা। হয় হয় হয়, বৰ ভাল লাগিব। হয় খুব সুন্দৰ চান্দুদা, সঁচাকৈ মানে শুনি ইমান ভাল লাগিছে। মানে পুৰণা গীত, চেক্সাফোন, ই মানে এটা সঁচা এটা বৰ ধুনীয়া কম্বিনেশ্যন, মানে সঁচাই খুব ভাল লাগিছে। আৰু বেছি সময় নকৰোঁ চান্দুদা। একচুৱেলি গৰমো বহুততো, গৰমত মানে এই গৰম বস্তুতে গৰম আকৌ ফুৱাই থাকিব লগা হৈছে, গতিকে গৰম মাৰি গৈ আছে। অলপ ঠাণ্ডা দিন হ'লে কি হয়, মই এতিয়া টেকনিকেল কথা এটা কৈছোঁ, ঠাণ্ডা দিনত এই যে কুঁৱলী চুঁৱলী মাৰি থাকে নহয়, এই ৰিডটো সেমেকি থাকে ঠাণ্ডা দিনত, সেই তেতিয়া চাউণ্ডটোৰ মানে মিঠাটো আৰু বাঢ়ি যায়। এতিয়া কি হয়, এই ৰিডবিলাক শুকাই যায় গৰমত, যেতিয়া শুকাই যায় মুখখনে তিতাব লগা হয়, গতিকে মুখো শুকাই যায়। তিতাওতে তাৰমানে নিজৰ অৱস্থা বেয়া হয়, গতিকে সেইকাৰণে মাতবিলাক অলপ কৰ্কশ হয়, মানে অকণমান টান হয় বস্তু। হিন্দী গানকে বজাই দিওঁ। নিশ্চয়। এই আনেৱালা পল জানে, তাৰমানে বিশেষকৈ আমি পলটো এৰি থৈ যাব লাগিব, ধুনীয়া এটা আকৌ আহিব বুলি আশা কৰি সেইটোকে ঠিক আছে। ধন্যবাদ।
খুব সুন্দৰ চান্তু দা, সঁচাই আপোনাক সঁচাকৈ ইমানখিনি সময় আমাক দিয়াৰ কাৰণে। আৰু বহুত ভাল লাগিলে অনুষ্ঠানটি, আৰু অনুষ্ঠানটি যেন শেষ নহওক তেনেকুৱা এটা আমাৰ অনুভৱ হৈছে, কিন্তু সময় তাকৰ। চান্তু দা আৰু ভৱিষ্যতে আমাৰ ইয়াতে আহি থাকিব। নিশ্চয় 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 আহিম। মই নিজেও খুব ভাল পালোঁ আহি পেলাই, খুব ভাল লাগিলে। পৰিৱেশটোতো মই আগতেও দেখিছোঁ, কিন্তু এতিয়া দিনক দিনে মানে ভাল হৈ গৈ আছে পৰিৱেশটো। গতিকে আজি মোৰ লগত যিজনে সংগত কৰিলে, মোৰ ভাইটি, দুইজনে মোৰ ভাইটি হয়। এজন এয়া পলাশ কাঞ্চন বৰুৱা আৰু এজন দেৱজিৎ গগৈ। দুইজনে খুব উদ্যমী উঠি অহা খুব ধুনীয়া মিউজিচিয়ান। গতিকে তেওঁলোককো মই মোৰ ফালৰ পৰা শুভকামনা দিছোঁ যাতে আৰু আগুৱাই যায়, আৰু ব্লুজুম এক্সটিকা এইখন যাতে আৰু আগুৱাই যায়, অসমত যাতে নাম উজ্বলি উঠে, তাৰে কামনা কৰিলোঁ। ব্লুজুম এক্সটিকা চেনেলটিলৈ আমাৰ পৰিয়াল দিনে দিনে বাঢ়ি গৈছে। চান্তু দা, আপুনি আমাৰ পৰিয়ালৰ সদস্য হৈছে, গতিকে এই পৰিয়ালটি আমাক কেতিয়াও নেৰিব। আপোনাৰ দিহা পৰামৰ্শ আৰু আপোনাক আমি মাজে সময়ে বিচাৰি থাকিম, সদায় নকওঁ, মই মাজে সময়ে বিচাৰি থাকিম। নিশ্চয় মই আহিম, যেতিয়াই দৰকাৰ হয় আহিম। খুব ভাল লাগিলে পৰিৱেশটো, মোৰো ভাল লাগিলে, প্ৰগ্ৰেমটো ভাল লাগিলে। আপোনালোকক সকলোকে এক্সটিকাৰ, ব্লুজুম এক্সটিকাৰ যিমান পৰিয়ালৰ সদস্য আছে সকলোকে মোৰ ফালৰ পৰা মই শুভকামনা জনালোঁ। বহুত ধন্যবাদ। আজি অনুষ্ঠানটি সঁচাই শেষ নহওক যেন লাগিছিল। আনেৱালা পাল ইমান ধুনীয়া এটি সুন্দৰ গীতেৰে চান্তু দাই আমাক শুনালে, আৰু এই গীতেৰে আমি আজি অনুষ্ঠানটি শেষ কৰিছোঁ। আগলৈ চাই থাকিব ব্লুজুম এক্সটিকা চেনেল। আপোনালোকে মৰম দিলে আমি আগবাঢ়িবলৈ সক্ষম হওঁ। গতিকে আগন্তুক দিনক আমাক চাই থাকিব। অশেষ ধন্যবাদ এই চেনেলটি চাই থকাৰ কাৰণে। শুভৰাত্ৰি।